বহু বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইনৰ শুনানি দিনাই তৈলনগুৰি ডিগবৈৰ ৰাইজ আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত। সংশোধিত নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত উচ্চতৰ ন্যায়ালয়ে আজি শুনানি দিনৰ ধাৰ্য কৰাত ৰাজ্যৰ লগতে ডিগবৈ চহৰত সমূহ ডিগবৈবাসী ৰাইজ জাতীয় জনগোষ্ঠীয় দল সংগঠন আৰু বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণীকোঠা বৰ্জন কৰি ৰাজপথলৈ ওলাই আহি ডিগবৈ চহৰৰ সোমাজেৰে প্ৰবাহিত 38 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত অৱস্থান কৰি চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। কিন্তু উল্লেখনীয় যে কোনো জাতীয় জনগোষ্ঠীয় দল সংগঠনে আজি বন্ধৰ আহ্বান নকৰাৰ স্বত্তেও আজি তৈলনগৰী ডিগবৈ চহৰ সম্পূৰ্ণ ব্যৱসায় প্ৰতিষ্ঠান বন্ধ থাকে। মানি নলওঁ আৰু সমগ্ৰ অসমবাসীকে তথা আমাৰ ডিগবৈবাসীকো মই আহ্বান জনাইছোঁ আমাৰ লগত যোগ দিয়ক এই কাৰ্যত। আৰু এই কাখনেই নালাগে, জাতি ধ্বংসী কোনো আইন আমি কেতিয়াও মানি নলওঁ। আমাৰ আহিবলগীয়া জাতিটোৰ ধ্বংসৰ গৰাহৰ মুখত আমি কেতিয়াও ঠেলি দিবলৈ নোৱাৰোঁ। এনে সময়ত আমি সকলো ওলাই আহিছোঁ দলে বলে, আমাৰ লগত সকলোৱে সহযোগ কৰক। সৰ্বানন্দ গ' বেক, হিমন্ত বিশ্ব গ' বেক, মোদী চৰকাৰ গ' বেক, বিজেপি গ' বেক, বাংলাদেশীও গ' বেক। ডিগবৈৰ পৰা হীৰা ফুকন, ৰিপোৰ্ট অসম টুডে'।